বিশ্ব শৰ্মা হিৰ হিৰ নিজৰ গৃহ বিভাগ এগৰাকী মুখ্যমন্ত্ৰী এগৰাকী গৃহমন্ত্ৰী তেখেতে এতিয়া ডাঙৰ ডাঙৰ কথা কৈ আছে যে ফাল্টু মানুহৰ নিচিনাকে তেওঁৰ কথা কোৱাৰ নৈতিক অধিকাৰ নাই এই মুহূৰ্তত চৌবিশটা ধৰ্ষণৰ কাণ্ড সংঘটিত হৈছে সেই চৌবিশটা বাৰটা কাণ্ডই হৈছে হিন্দুৱে কৰা সমান সমান গোটেই কম্পিটিশ্যন হৈছে নেকি সেইটো সেই কম্পিটিশ্যনৰ ক্ষেত্ৰত দেখোন হিমন্ত বিশ্ব শৰ্মাই কেৱল মুছলমানক টাৰ্গেট কৰি মুছলমান জনগোষ্ঠীৰ লোকসকলে কেৱল ধৰ্ষণ কৰি আছে বুলি কৈছে হিন্দু বিলাক্ষণ হিমন্ত বিশ্ব শৰ্মাই আমি যি কৈছো সেইটো শুনিব লাগে সেই কথা কৈ আছো তেওঁ কি জাতীয় সংগঠনৰ লিডাৰ নেকি তেওঁ যে কথা কৈ আছে তেওঁৰ কথাটো আকৌ মানুহক বিভ্ৰান্ত কৰিবলৈ কৈ আছে নহয় আমি লক্ষ্য কৰি আছো তেওঁ কেৱল মুছলমান ধৰ্ষণকাৰীৰ বিৰুদ্ধে কথা কৈছে হিন্দু ধৰ্ষণকাৰীৰ বিৰুদ্ধে কথা কোৱা নাই সেই কথা নহব আৰু অসমবাসীৰ ৰাইজক আমি আহ্বান জনাম যে হিমন্ত বিশ্ব শৰ্মাই আমাৰ ইছ্যু ডাইভাৰ্ট কৰিবলৈ গৈ আছে আমাৰ কেৱল ধৰ্ষণে সমস্যা ধৰ্ষণটোতো আটাইতকৈ জ্বলন্ত সমস্যা ধৰ্ষণকাৰীৰ বিৰুদ্ধে কঠোৰ হব লাগিব সেই কথা কৈছো তাৰ সমান্তৰালভাৱে এতিয়া হিমন্ত বিশ্ব শৰ্মাই মূল ইছৰ পৰাটো ডাইভাৰ্ট কৰি দিলে আমাৰ মানুহবিলাকক আমাৰ মূল ইছ্যু কি আছিলে যে স্মাৰ্ট মিটাৰে যি ধৰণে ডকাইতি কৰিছিলে সেই কথাও আছে সেই কথা আমি পাহৰি গলে নহব কিন্তু তাৰ সমান্তৰালভাৱে আপোনালোকে দেখিছে যি ধৰণে আচলতে মূল্য বৃদ্ধি হৈছে সেই তাৰ বিৰুদ্ধেও আমি চৰকাৰৰ বিৰুদ্ধে সৰব হব লাগিব আজিৰ সময়ত আপোনালোকে নিশ্চয় দেখিছে প্ৰতিটো সামগ্রী ক্ষেত্রত কেনেকে দাম বৃদ্ধি হৈছে